Hello everyone, assalamu alaikum. Welcome back to my YouTube channel. Naluk hokkolke mo follow kara. Sabe rat mubarak. Etia gasa dhule hilu. Kiki ayojon koru gori time rubor pasot. Dekhai thakim video to sokole sai thakibo. আয়নৰ মই ভতিজাটোৰ অনলাইনৰ কাপোৰ আহি পালে সেইটো আনবক্সিং কৰি দেখাই আছোঁ কেনেকুৱা আহিলে চেনিখিনি দি অলপ ৰঙা কৰি ললোঁ এতিয়া চুজিখিনি দি দিম মানে আৰু মামুলি ৰঙা কৰিম আৰু তাৰপিছত এতিয়া পানী দিবলৈ সময় হৈছে আৰু অকণমান ৰঙা কৰি লওঁ কাজু কাজু ড্ৰাই ফ্ৰুটছ কাজু এতিয়া নিদিওঁ নমোৱাৰ পিছত দিম কাজু কাজুটো নমোৱাৰ পাছত দিয়ে নি দিয়ে অঁ আমি নতুন ডিজাইনৰ বনাইছোঁ নতুন ডিজাইন তেতিয়াহ'লে কমেণ্ট দিবা চব বনাই মেলি ৰেডি হৈ গ'ল এতিয়া আমিহে ৰেডি হ'বলৈ বাকী আছে চ' ফাইনেলি মাছ মাছ পৰা হৈ গ'ল তাৰপৰা হৈ গ'ল এতিয়া আৰু তছবিল গৰম আজি বহুত কম পৰিছে জলা কটা দিনটো আহি গ'ল আৰু
আজি ভিডিওটো ইয়াতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। যদি আজি ভিডিওটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যিসকলে মোৰ ভিডিঅ'টো ফাৰ্ষ্ট চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।